Hello everyone, welcome to Only Competition APSC. So, ami amar juntu M Lakshmikantor series hetu ami continue koru. Aru ami last class ot ki kotha pati asilu about the fundamental rights, right? Fundamental rights or ami ki patisilu Article 19. So 19 or ami just begin korisilu duta ami kotha patilu about freedom of speech and expression aru freedom of assembly. No jano. Okay. Aji ami kotha patim freedom of association, right? Era freedom of association to jodi ami sabo jao tare mainly association form koribo karone right diye jane union banaise kunubai, okay, then association cooperative society banaise, so enekwa dhonor junbur groups hebur bonabo karone ei article to amak rights diye basically, thik ase. Eta kotha hol এই যোনটো রাইট এটো অলপ আমি বেছি সিরিয়াসলি লৈ ললো, isn't it? আমি অলপমান বেছি সিরিয়াসলি লৈ ললো, মানে অল ওভার ইন্ডিয়াতে আছে নো ডাউট, কিন্তু অসমত অলপমান বেছি সিরিয়াসলি লোৱা নিচিনা লাগে, বিকজ আমাৰ ইয়াতে দল সংগঠনৰ কোনো কমি নাথাকে, ৰাইট? চবে এটা এটা অৰ্গেনাইজেশ্যন বনাব যায়, লাগে কমিটি এখনেই হওক, বিহু কমিটিৰ পৰা আদি কৰি যিমান, ঠিক আছে, চবকে মানে লিডাৰশ্বিপ লাগে, চবে প্ৰেচিডেণ্ট ছেক্ৰেটাৰী হ'ব বিচাৰে, ঠিক আছে। বাট হা ইয়েছ, বাট এই যোনটো বস্তু হয় এইটো এনেকুৱাও নহয় কি আমাৰ ইয়াত চবৰে মানে একচুৱেলি বিগিনিং যোনটো আছিলে সেইটো কাইণ্ড অফ মানে মজবুৰি টাইপে ক'ব পাৰোঁ আমি, নহয় জানো? কাৰণ কাৰোতো চখ নালাগে ন, কিন্তু কথাটো হৈছে ইয়াৰ হিষ্টৰিকেলি একচুৱেলি বহুত ৰিজনছ আছে, ডিউ টু লেক অফ জবছ এণ্ড অল। এতিয়া অলপমান বস্তুবিলাক ঠিক হৈছে, যোনটো আগৰ চোৰা সেই বস্তুটোত সেনেকুৱাকেই গ'ল, অ'কে, বিকজ চান্দা লৈ লৈ পেলাই চলিব পাৰে, নহয়নে? সেইকাৰণে প্ৰাইভেট কোম্পানীজবিলাকো নাহিছিলে, ইয়াতে আহিলে লছ খাই গুচি যায়। কিমান কোম্পানী আমাৰ চকুৰ আগতে আহে গুচি যায়, আহে গুচি যায়। ন' ওৱান ইজ ইণ্টাৰেষ্টেড টু ৱৰ্ক ইন আছাম, বিকজ ইয়াত ইমানেই চান্দা লাগে, কিবা এটা নতুনকৈ আহিবহে লগে লগে চান্দা, হয়নে? তেনেকুৱা এটা কণ্ডিশ্যন। চ' এনিৱেজ এতিয়া বস্তুবিলাক অলপমান ঠিক হ'বলৈ ধৰিছে due to our government initiative, but a lot needs to be done. Okay, এতিয়া এই যোনটো আৰ্টিকেল এইটোত আৰ্টিকেল 19(1)C এইটোত কোৱা হৈছে about freedom of association, but কথাটো হ'ল এই বস্তুটো এই আৰ্টিকেলটোৱে it only includes start, ঠিক আছে, এছ'চিয়েশ্যন এটা বনাবলৈহে ৰাইট দিছে, ঠিক আছে। it not includes the right to it not includes the right to start an association or union, but also to continue with the association or union as such, ঠিক আছে। So অকল start কৰিবই দিয়া নাই, এছ'চিয়েশ্যনটো ৰান কৰিবলৈ দিছে। start plus run দুইটা বস্তু একেলগত এলাউ কৰিছে, start আৰু run। অকলটো বনাব দিলে নহ'ব নহয়, মই এছ'চিয়েশ্যন এটা বনাইছোঁ, বাট সেইটো মই চলাবলৈ মোক ৰাইটছ দিয়া নাই, তেনেকুৱা হ'ব জানো? য়েছ, চ' ৰান আৰু চলোৱা দুইটা বস্তুৱে ইয়াতে এলাউ কৰা হৈছে। ফাৰ্ডাৰ ইট কভাৰ্ছ দ্য নিগেটিভ ৰাইট নট টু ফৰ্ম অৰ জইন এন এছ'চিয়েশ্যন অৰ ইউনিয়ন। অ'কে, চ' ইয়াতে ৰিজনেবল ৰেষ্ট্ৰিকশ্যন কিছুমান ইম্প'জ কৰা আছে, যাতে এনেকুৱা এছ'চিয়েশ্যন নবনায় যোনটোদি পাব্লিক অৰ্ডাৰটো ডিষ্টাৰ্ব কৰিব পাৰি, অ'কে, বা ডিষ্টাৰ্ব হয়, অ'কে। যেনে এছ'চিয়েশ্যন বনাব দিছে বুলি ইনচাৰ্জেণ্ট গ্ৰুপ এটা বনাই লৈছে, তেনেকুৱাতো হ'ব নোৱাৰে ন। তো সেইটোত কি হ'ব, ছ'ভাৰ্নিটি এণ্ড ইণ্টিগ্ৰিটি হাৰ্ট হ'ব, চ' ডেট ইজ নট এলাউড, ঠিক আছে। চ' এনেকুৱা টাইপৰ কিছুমান ৰিজনেবল ৰেষ্ট্ৰিকশ্যনছ ইয়াতো দিয়া হৈছে, অলৰাইট, অ'কে। দেন মুঠতে লফুলি হ'ব লাগিব বস্তুবোৰ, ইন চিম্পল ক'ব গ'লে। দেন নেক্সট ইজ ফ্ৰীডম অফ মুভমেণ্ট। freedom of movement. So freedom of movement ot ki ase, this freedom entitles every citizen to move freely throughout the territory of India. মই যোৱাকালি কৈছিলোঁ যে দুটা টাইপৰ ফ্ৰীডম আছে মুভমেণ্টৰ কাৰণে, এটা আছে উইদিন দ্য টেৰিটৰি অফ ইণ্ডিয়া আৰু এটা আছে আউটছাইড দ্য টেৰিটৰি অফ ইণ্ডিয়া, ঠিক আছে, যোনটো ফৰেইনত যায়, ক্লিয়াৰ?
এটা ফৰেইনত যোৱা যোনটো ৰাইটছ আজি আমি থাইলেণ্ড গ'লো ভিয়েটনাম গ'লো US গ'লো জাপান এটসেট্ৰা এটসেট্ৰা সেই যোনটো ৰাইট সেইটো কোনে দিয়ে ফাণ্ডামেণ্টেল ৰাইট আৰু আৰ্টিকেল 21ত সেই ৰাইটছটো আছে ক্লিয়াৰ আৰু যোনটো উইদিন দ্য টেৰিটৰি অফ ইণ্ডিয়া ঘূৰিব পাৰি সেই ৰাইটটো কোনে দিছে আৰ্টিকেল 19 ক্লজ 1 দিয়ে সেই ৰাইটটো দিছে so freedom of movement to কি হয় this movement entitles citizen to move freely throughout the territory of India so it is inside হয় ঠিক আছে so this is throughout the territory of India throughout the territory of India so India ভিতৰত যোনটো ঘূৰিব কাৰণে আমাক ৰাইট দিয়া হৈছে সেইটো আৰ্টিকেল 19 দিয়ে দিয়া হৈছে ঠিক আছে so সেইকাৰণে আমি ফ্ৰীলি এখন ষ্টেটৰ পৰা আনখন ষ্টেটত যাব পাৰো ঠিক আছে but this right underlines the idea that India is one unit so far as citizen is concerned so যিহেতুকে আমাৰ সিঙ্গল সিটিজেনশিপ আছে we are Indians right so যিহেতুকে আমাৰ আসাম হিচাপে citizenship নাই মহাৰাষ্ট্ৰ হিচাপে citizenship নাই তামিলনাডু বা তেনেকুৱা citizenship নাই ইণ্ডিয়ান হিচাপে citizenship আছে so আমি ইখন ষ্টেটৰ পৰা ইখন ষ্টেটলৈকে আমি ফ্ৰীলি মুভ কৰিব পাৰো ঠিক আছে so সেইটো বস্তু আৰ্টিকেল 19 ক্লজ 1 দিয়ে সেইটো ধ্যান ৰাখে আমাৰ কাৰণে does the purpose is to promote national feeling and not parochialism ঠিক আছে the ground of imposing reasonable restrictions on the freedom are namely two এটা হৈ গল general public আৰু আনটো হৈ গল protection of interest of any scheduled tribe so reasonable restrictions আছে general public আৰু scheduled tribes so scheduled tribes and publicৰ মাজত যদি যাব লাগে তাত তুমি ফ্ৰীলি মুভ কৰিব নোৱাৰিব পাৰা তাত ৰিজনেবল ৰেস্ট্ৰিকশন লগাব পাৰে যেনেকুৱা ফৰ এক্সাম্পল এটা হৈ গল আমাৰ ইনাৰ লাইন পাৰমিট এটা অৰুণাচল যদি আমি যাব বিচাৰো তেতিয়া হলে আমি ইনাৰ লাইন পাৰমিট ল'ব লাগিব নাগালেণ্ড যদি যাব বিচাৰো ইনাৰ লাইন পাৰমিট ল'ব লাগিব ৰাইট তো তেনেকে মিজোৰাম মণিপুৰ এইবিলাক যদি আমি যাব লগা হয় দেন ইনাৰ লাইন পাৰমিট আমাৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট হৈ যায় ৰাইট সো ৰিজনেবল ৰেস্ট্ৰিকশনস লগাব পাৰে বিকজ ট্ৰাইবেল এৰিয়াজ বিলাক কি হয় তেওঁলোকৰ কিছুমান ডিস্টিংক্ট কালচাৰ থাকে ল্যাঙ্গুৱেজ থাকে কাস্টম থাকে তো সেই কাৰণে সেই বস্তুবোৰ যাতে ব্ৰেক নহয় তেওঁলোকৰ সেই গুটে কালচাৰ ট্ৰেডিশন ল্যাঙ্গুৱেজ এইবিলাক যাতে প্ৰটেকশন দিব পাৰি সেইটো কাৰণে কি কৰা হয় ৰেস্ট্ৰিকশন লগাব পাৰি ওকে সো এইটো বস্তু মনত ৰাখিবা আৰু এটা কথা ইয়াতে কোৱা হৈছে সুপ্ৰিম কোৰ্ট held that freedom of movement of prostitutes can be restricted on the ground of public health and in interest of public morals ঠিক আছে then person affected by AIDS এওঁলোকৰো আমি restrictions impose কৰিব পাৰো জেনাৰেল পাব্লিকৰ ক্ষেত্ৰত তেনেকুৱা impose কৰিব পাৰি this makes sense right এটো আমাক সেন্স বনায় so হেতু বস্তু ঠিক আছে then next is freedom of residence freedom of residence so residence ত কি কোৱা আছে যে ইন্ডিয়ান সিটিজেনে ওকে গৈ পেলাই যিকোনো পাৰ্টত আমাৰ কান্ট্ৰি ইন্ডিয়াৰ যিকোনো পাৰ্টত গৈ পেলাই ৰিসাইড কৰিব পাৰে আৰু তাত সেটেল হ'ব পাৰে এই বস্তুটো কোৱা হৈছে ঠিক আছে তো বেসিক্যালি এভৰি সিটিজেন হ্যাজ আ রাইট টু রিসাইড এন্ড সেটেল ইন এনি পার্ট অফ দ্য টেরিটরি অফ দ্য কান্ট্রি ঠিক আছে তো এইটো দুটা রাইট সোমাই আছে ফার্স্ট ওয়ান ইজ রাইট টু রিসাইড ইন এনি পার্ট অফ কান্ট্রি ঠিক আছে এটা আমি রিসাইড কেনেকে কৰো আমি লেটস সে মই দিল্লী গৈছো ঠিক আছে তাত মই গৈ পেলাই পঢ়িব গৈছো কিবা কামত গৈছো তাতে গৈ রিসাইড কৰিছো তাতে থাকিছো ঘৰ ভাড়া এটা লৈছো থাকিছো বাস that is I am a resident of Delhi ঠিক আছে তো হেতু হৈ গল রিসাইড ঠিক আছে আৰু আনটো হৈছে settle the right to settle in any part of country which means to set up a home or domicile at any place permanently ঠিক আছে তো
ৰিচাইড কৰা সেইটো টেম্পৰাৰী হৈ যায় আৰু সেটেল কৰা মানে পাৰ্মানেন্ট বুজায় সেইকাৰণে কয় ন তাত কি সেটেল কৰিলা নেকি কয় ন জেনেৰেলি বলে নাই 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 সেটেলমেন্টৰ কথা ভাবা নাই এতিয়ালৈকে তাতে বা তাতে মই ঘৰ চৰ কিনিলো অলমোষ্ট সেটেল বুলিয়ে ভাবিব পাৰা আৰু তাতে মই তো দ্যাট মিন্স সেই পাৰ্সনজন তাতে সেটেল কৰিছে that is permanent ঠিক আছে but যদি কয় residing then that is not permanent so there is a difference between both the parts ঠিক আছে সেইটো বস্তু মনত থাকিব all right all right clear so yato again duta reasonable restriction ase general public aru protection of interest of any scheduled tribes so scheduled tribes or general public or khetrot kisuman restriction yato impose kora ase kotha ekei all right so ami potke goi pelai arunachalor আমি মাটি অৰুণাচল বাদ দিয়া না আমি 6 শিডিউল আমাৰ যোনবোৰ এৰিয়া আছে তাত গৈ আমি পটককে মাটি কিনিব নোৱাৰো ঠিক আছে ৰিজনেবল ৰেস্ট্ৰিকশন ইম্পোজ কৰা আছে ওকে মেঘালয়ত গৈ পেলাই বা তেনেকে অৰুণাচল বা এইবিলাকত যোনবিলাক ট্ৰাইবেল ডমিনেটেড এৰিয়া হয় তাত গৈ পেলাই আমি পটকে মাটি চাটি কিনিব নোৱাৰো ওকে মিন্স আমি সেটেল কৰিব নোৱাৰো ৰিজনেবল ৰেস্ট্ৰিকশন ইম্পোজ কৰিব পাৰে again kyo reason being distinct culture distinct language distinct tradition aru hetu jate preserve thake hetu karone okay all right then supreme court a freedom of residence aru eta bostu kole just certain areas can be banned for certain kinds of person kisuman manhur karone kisuman area probek nikhet kori dibo pari jene prostitutes hoi gol habitual offenders hoi gol ঠিক আছে যোনবোৰে ক্ৰাইম কৰি থাকে অফেন্ডাৰ্স তো তেওঁলোকক কিছুমান জায়গাত এলাউ কৰিব নিদিবও পাৰে prostitutes বিলাককো কিছুমান জায়গাত থাকিবলৈ নিদিবও পাৰে ঠিক আছে তো হেতুত ফান্ডামেন্টাল ৰাইট ভায়োলেশন নহয় ওকে then next is freedom of profession okay freedom of profession so freedom of profession on ki koise all citizens are given the right to practice any profession or to carry any occupation trade or business all right so freedom of profession so yate kwa hoise citizen bilake right paise je teuluke ji kono business okay then profession adopt koribo pare it is their right ঠিক আছে but yes certain conditions আছে enuka nohoy ki ekdom pura open khula kitab ঠিক আছে वैसा बिल्कुल भी नहीं है तो किसुमान क्षेत्रत কি কৰা আছে ৰেস্ট্ৰিকশনস ইম্পোজ কৰা আছে ঠিক আছে কিছুমান ক্ষেত্ৰত ৰেস্ট্ৰিকশন ইম্পোজ কৰা আছে জেনে হৈ গল ধৰি লোৱা কিছুমান ক্ষেত্ৰত ৰেস্ট্ৰিকশন জেনে হৈ গল ষ্টেটে certain qualification put কৰিব পাৰে in certain profession jene for example medical practice koribo lagile doctor hobo lagibo MBBS koa BDS koa okay ayurvedic koa homeopathic koa so doctor hobo lagibo tetia medical profession job koribo etu qualification set kora ase engineering job ketar karone engineer hobo lagibo right so enekwa kisuman restriction impose kora ase is it clear buji paisa okay then for example dhora drug inspector amar yar kothai goisu drug inspector
ড্ৰাগ ইনস্পেক্টৰৰ পোষ্টটোৰ কাৰণে ইয়াত এপ্লাই কৰিবৰ কাৰণে কি লাগে ইয়াত এপ্লাই কৰিবলৈ কি লাগিব বি ফাৰ্মক ষ্টুডেন্টছ খিনিক প্ৰিফাৰ কৰা হয় ওকে যেনেকৈ এতিয়া ফৰেষ্ট ৰেঞ্জাৰৰ ভেকেঞ্চিজ ওলাইছিল ইয়াত কি বিচাৰিছে সায়েন্স ষ্ট্ৰীমৰ সায়েন্স বেকগ্ৰাউণ্ডৰ ষ্টুডেন্ট লাগে ওকে সো এইবিলাক হৈ গ'ল ষ্টেটে ইম্পোজ কৰিব পাৰে ফ্ৰীডম অফ প্ৰফেশনটো আছে নো ডাউট বাট ষ্টেট কেন ইম্পোজ চাৰ্টেন ৰেষ্ট্ৰিকশ্যনছ ঠিক আছে দেন state is empowered to carry on by itself any trade, business, industry or service, whether to exclusion completely or partially of citizen or otherwise. এটা কিছুমান ক্ষেত্ৰত state certain exclusion কৰিব পাৰে কিছুমান বিজনেছত যেনে ধৰি লোৱা এটা নিউক্লিয়াৰ পাৱাৰত state প্ৰাইভেট প্লেয়াৰ্ছক এলাউ নাই কৰা আমাৰ ইয়াৰ কথা কৈছো ওকে ঠিক আছে সো এইটো এক্সক্লুজন কৰি ৰাখিছে যে নহব এইটো মনোপলি দেন পাৰ্সিয়েল এক্সক্লুজন কৰিব পাৰে যেনে ফৰ এক্সাম্পল অইল গ্যাস পাৰ্সিয়েল এক্সক্লুজন আছে ষ্টেটৰো আছে গভৰ্নমেন্টৰ কি আছে অইল ইণ্ডিয়া এনআৰএল এইবিলাক গভৰ্নমেন্টৰ হয়নে আৰু এইবিলাকত প্ৰাইভেটো সোমাই আছে যেনে আৰআইএল ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ বা ৰিলায়েন্স পেট্ৰলিয়াম ৰাইট বুজি পাইছা তো ষ্টেট ক্যান ডু দ্যাট মন গলে নহব ঠিক আছে দেন লিকৰ ওয়াইন লাইসেন্স লাগিব তেতিয়াহে পাৰিবা ওয়াইনৰ বিজনেস কৰিব নহলে নোৱাৰা ক্লিয়াৰ বুজি পাইছা এটা কিছুমানত বেন লগোৱা আছে যেনে তুমি ড্ৰাগ বিজনেস কৰিবৰ কাৰণে লাইসেন্স হ'ব লাগিব আদাৰৱাইজ বেন্ড ধৰা পৰিলে মৰিলা যেনেকৈ হিৰোইন কোকেইন এইবিলাক যোনবোৰ ট্ৰেড হয় স্মাগলিংছ ওকে ক্লিয়াৰ বুজি পাইছা বস্তুবিলাক ঠিক আছে so this is article 19 next article 20 okay so before going into the next part Brahmaputra crash course so this is from only competition APSC so only competition APSC ফালৰ পৰা এটা ব্ৰহ্মপুত্ৰ ক্ৰেশ কোৰ্স লঞ্চ কৰা হৈছে এটো ৰিসেন্টলি লঞ্চ হৈছে পৰহি যোৱা 5 তাৰিখে লঞ্চ কৰিছে ঠিক আছে 5th of February পৰা লঞ্চ হৈছে সো ইয়াৰে অলৰেডি ক্লাसेस বিলাক স্টাৰ্ট হ'ব গৈ আছে from 9th of February ঠিক আছে সো 9 তাৰিখৰ পৰা ফুল ফ্লেজড ক্লাसेस স্টাৰ্ট হ'ব গৈ আছে সো কোনোবা যদি জয়েন কৰা নাই তেতিয়া হলে প্লিজ ডু জয়েন ইট সুন ঠিক আছে ইয়াতে আমি কি পাম 32 টা প্ৰিলিমছৰ টেষ্ট সিৰিজ পাম দিস ইজ ইনক্লুডিং ঠিক আছে এটো এক্সক্লুডিং নহয় টেষ্ট সিৰিজ 32 টা ঠিক আছে গুটে প্ৰগ্ৰামটো কিমান দিনৰ হ'ব 101 ডেজৰ টোটাল প্ৰগ্ৰামটো হ'ব তাৰ লগত এডিশনালি 21 ডেজৰ আমি এটা QIP প্ৰগ্ৰামো পাম যত আমাৰ কি হ'ব QIP প্ৰগ্ৰামটোত এক্সট্ৰা কে যোনখিনি ষ্টুডেন্টছে ক্লাছত বুজি পোৱা নাই টপিকস কিছুমান বা কাৰোবাৰ মিস হৈ গৈছে সেই টপিকসবোৰ ইয়াতে ইনক্লুড কৰা হৈছে ঠিক আছে বা হ'ব ঠিক আছে সেইখিনি ষ্টুডেন্টৰ ওপৰত দেন ইয়াৰ প্ৰাইসটো ৰাখা হৈছে 11999 but don't worry use my code MG015 and get a discount so MG01 code is a brahmastra for you jate discount পোৱা okay MG015 so মনত ৰাখিবা এই কোডটো MG015 and get a discount ঠিক আছে and please don't pay this price এটো price pay কৰি নিদিবা because MG015 to exist কৰে ঠিক আছে এটা MG015 to exist কৰা আৰু এটা benefit কি আছে MG015
দি পেলাই যদি লোৱা means মোৰ কোড ইউজ কৰি পেলাই যদি তোমালোকে লোৱা তেতিয়া হলে you can connect me directly মোৰ personal phone numbers থাকিব আৰু তোমালোকে at any time you can ask me anything ঠিক আছে তো thank you for this then next okay article 20 so article 20 is about protection in respect of conviction for offense protection in respect for conviction in respect of conviction for offense all right so article 20 কি grant কৰে protection grant কৰে কিহৰ against arbitrary and excessive punishment to an accused person whether citizen or for illegal or for legal person means foreigners ক্ষেত্ৰটো so এইটো বস্তু আমি মনত ৰাখিব লাগিব so article 20 এ both citizen and both citizen and foreigners কাৰণে ঠিক আছে articles 20 is for both citizen and foreigners হেতু আমি মনত ৰাখিব লাগিব ঠিক আছে এতিয়া এটোৱে কৰে কি এটোৰ কাম হৈ গৈছে আমাক arbitrary and excessive punishmentৰ পৰা protection দিয়া arbitrary and excessive punishmentৰ পৰা protection দিয়া okay যেনেকুৱা কি হৈ গল it contains three provision in the direction number 1 no ex post facto law এই টার্ম কিটা ইম্পর্টেন্ট হয় no ex post facto law okay এটা কথা হল এটো মানে কি no ex post facto law means what no person shall be convicted of any offense except for violation of a law in force at the time of commission of the act okay and number 2 subject to a penalty greater than that prescribed by law in force at the time of commission of the act so basically yate ki goise no ex post facto law okay মনত ৰাখিবা so ইয়াত কোৱা হৈছে suppose এজন পাৰ্সনে এটা ক্ৰাইম কৰিছে let's say person crime কৰিছে let's say on this date let's say on 8 February 2026 8 February 2026 ত এজন পাৰ্সনে কি কৰিছে এটা ক্ৰাইম কমিট কৰিছে ঠিক আছে
এজন পাৰ্চনে ক্ৰাইম কমিট কৰিলে নাও এই ডেটটোত 8 ফেব্ৰুৱাৰী দিনাখন এই পাৰ্চনে যোনটো ক্ৰাইম কমিট কৰিলে ঠিক আছে সেই ক্ৰাইমটোৰ এগেইনষ্টত দেয়াৰ ইজ নো ল এই ডেটটোত একো ল এক্সিষ্ট নকৰে ল বুকত একো ল এক্সিষ্ট নকৰে অন দিছ পাৰ্টিকুলাৰ ডেট ক্লিয়াৰ ন ওকে এতিয়া পাৰ্চনজনেতো ক্ৰাইমটো কৰি পেলালে ফাইন বাট সেই ক্ৰাইমটোৰ এগেইনষ্টত কোনো পানিছমেণ্ট দিয়াই নাই এই ডেটটোত লিখা নাই এনে আছে পানিছ কিন্তু এই ডেটটোত পাৰ্টিকুলাৰলি সেই তেনেকে ক্ৰাইমটো কৰিলে দেয়াৰ ইজ নো পানিছমেণ্ট ওকে নাও পুলিচে এই পাৰ্চনজনক ধৰি আনি পেলাই কি কৰিব নো নাথিং নো এক্স পোষ্ট ফেক্টো ল ক্লিয়াৰ এতিয়া কথা হ'ল গভৰ্ণমেণ্টে পিছত ল বনাইছে লেটছ সে 8 ফেব্ৰুৱাৰী দিনাখন ক্ৰাইমটো হৈছে লেটছ সে গভৰ্ণমেণ্টে ল বনাইছে on 21st March 2026 ওকে ক্ৰাইম 8 তাৰিখে হৈছে ল বনাইছে এতিয়া মানুহজনৰ পানিছমেণ্ট হ'ব নে নহয় তো আৰ্টিকেল 20 কৈছে যে নহ'ব কিয় বিকজ যেতিয়া ক্ৰাইমটো কৰিছিলে ন তেতিয়া ল নাছিল সেই ক্ৰাইমটোৰ এগেইনষ্টত এটা মানুহজনেও ক'ব পাৰে ন মই কি জানো এইটো ক্ৰাইম কৰিলে যে এইটো পানিছমেণ্ট আছে মইতো নাজানো মইতো গম নাপাওঁ যদি মই জানিলো হয় যে এই ক্ৰাইমটো কৰিলে এনেকুৱা এটা পানিছমেণ্ট হ'ব বুলি মই নকৰিলোহেঁতেন Are you getting it? So, this is the thing. Number one. Number two, suppose person jone crime commit korar time ot law ase. Let's say punishment ase 10 years or. Crime o korile. Etia a punishment do lot likha ase 10 bosor punishment pabo. এতিয়া এটো বঢ়াব নোৱাৰে ওকে এই বস্তুটো 11 বছৰ বা 12 বছৰ পানিশমেন্ট কৰি দিব নোৱাৰে এটো নোৱাৰিব 10 বছৰ আছে তো 10 বছৰ ইয়াতো 10 বছৰতকৈ কম 10 বছৰতকৈ বঢ়াব নোৱাৰে ক্লিয়াৰ সো হেতু বস্তুৱে কোৱা আছে ঠিক আছে যে পেনাল্টি greater than that prescribed by law in force at time of commission of the act এটো নহব আৰু ওপৰত হৈ গল হেতু যে no person shall be convicted of any offense except time of commission of the act তো যেতিয়া commission of the act means law বনা আছে তেতিয়া ওকে বাট law বনাৰ আগতে যদি কিবা হৈছে then not okay I hope it's clear কিয় not okay হেতু বুজি পালা I hope ঠিক আছে then no double jeopardy No double jeopardy. No double jeopardy mane hoy gol no person shall be prosecuted and punished for the same offense more than once. So suppose let's say again one person te eta crime korile aru crime tut 5 years or punishment asile aru he served 5 years clear serve koile 5 years now according to this no double mane double punishment noaribo ako he person jonok dhori ani pelai 5 বছৰ jail for the same crime নহব I hope it's clear
ঠিক আছে দেন no self incrimination no self incrimination ঠিক আছে so no self incrimination মানে হৈ গল no person accused of any offense shall be compelled to be a witness against himself self ইয়াত basically কোৱা আছে let's say এজন person এই person জনক authorities cannot put pressure কি ভাই তই accept কৰিবই লাগিব বা deny কৰিবই লাগিব এটা বহুতে কৰে ন যেতিয়া পুলিচে বিচাৰি নাপায় তেতিয়া কাৰোবাক কেটামানক ধৰি আনি পেলাই ফোৰ্সফুলি তাহাঁতৰ মুখৰ পৰা কয় যে তই কৰিছ বুলিয়ে ক'ব লাগিব নহব নহলে তই ক'বই লাগিব তো সেইটো পুলিচৰ তাত পসিবল এটা সেম মানুহজনে যদি কোৰ্টত যেতিয়া খাৰা কৰিব লাগিব ন ইন ফ্ৰন্ট অফ জাজ তেতিয়া যদি কৈ দিলে যে মোক ফোৰ্সফুলি স্টেটমেন্ট লৈছে তেতিয়া আগতে যিমান কাহিনী হৈছিল পুলিচৰ লগত সব এন্ড হৈ যাব আৰু এজনক ফ্ৰী কৰি দিব because it is a fundamental right নিজে নিজক নহব নহলে ফোৰ্সফুলি সবকে টানি আনিব আৰু কৈ দিব ন কাম শেষ are you getting it so this is the case here ঠিক আছে so I hope বস্তু কেটা বুজি পাইছা ex post facto মানে হৈ গৈছে retrospectively যাতে ইম্পোজ কৰিব নোৱাৰে পেনাল্টি ঠিক আছে retrospective মানে হৈ গল পিছত ল বনাইছে সো এটো পিছতে বনাইছে ক্ৰাইম কৰিছে 8 ফেব্ৰুৱাৰী 2026 ত আৰু ল কেতিয়া বনাইছে 21 মাৰ্চত আৰু 21 মাৰ্চত লটো বনাই পেলে এবুলি ক'ব নোৱাৰে এটো 2021 জানুৱাৰীৰ পৰা লাগি যাব that is retrospective মানে হৈ গল বেক ডেটৰ পৰা কাউন্ট হ'ব তো retrospective নোৱাৰে no not allowed ঠিক আছে নহলে তো কথাই নাছিলে জুনে ক্ৰাইম কৰিছে ঠিক মই নকৰিলোৱে হয় যদি মই জানিলো হয় পানিশমেন্টটো ঠিক আছে তো তেনেকুৱা কথা ফাইন তো সেইটো বস্তু মনত ৰাখিবা এটা কথা হল এটো অনলি ক্রিমিনাল লট হে এলাউড কিন্তু দেই সেইটো বস্তু জানি লবা অনলি ফৰ ক্রিমিনাল ল সিভিল লট retrospective allowed আছে সিভিল ল যেনেকে ফৰ এক্সাম্পল ট্যাক্স এটা গভৰ্নমেন্টে ক'ব পাৰে যে 21 মাৰ্চত যেনিবা এটা ল বনাইছে ট্যাক্সৰ কিবা এটা বনাইছে গভৰ্নমেন্টে ইমিডিয়েটলি ক'ব পাৰে এই ট্যাক্সৰ এই লখন লাগু কেতিয়াৰ পৰা হ'ব লেটস সে 1 জানুৱাৰী 2005 ৰ পৰা লাগু হ'ব বনাইছে কেতিয়া লখন 2026 কিন্তু গভৰ্নমেন্টে retrospectively লাগু কৰি দিব পাৰে দিট ইজ retrospective সেইকাৰণে সিভিল লট allowed আছে ক্রিমিনাল লট not allowed ক্লিয়াৰ বুজি পালা ঠিক আছে then the protection against double jeopardy যোনটো আমি এতিয়া চালু ইয়াৰ নেক্সট টু double jeopardy মানে এজন পাৰসনকে দুবাৰ পানিশমেন্ট দিব নোৱাৰে double jeopardy is available only in proceedings before a court of law or judicial tribunal ঠিক আছে so it is not available in proceeding before departmental administrative authorities as they are not judicial in nature so হেতুৱে মই যোনটো কলো যে পুলিশ ষ্টেচনত ওকে বাট যেতিয়া জাজৰ ওচৰত যাব তাত not allowed নহব তাত যদি কৈ দিলে যে মোক ফোর্সফুলি কৰাইছে মোৰ এটো নিজা হয় মই নিজ ইচ্ছাৰে এটো বস্তু নাই কৰা বস কাহিনী খতম বহুত কেছটো তেনেকৈ ডিসিজ হৈ যায় তাৰছত সেলফ ইনক্রিমিনেশন তো কলো অলৰেডি এটো বস্তু নোৱাৰে এলাউড নহয় ক্লিয়াৰ ওকে দেন আৰ্টিকল 21 আহিব 21 তো আমি
কালি কৰিম ক্লিয়াৰ সো 21ত বহুতো কিছু কথা আছে তো আমি সেইকাৰণে কালি ডিসকাস কৰিম তো প্লিজ জয়েন উইথ দিস কোড MG015 যোনটো দি জয়েন কৰিলে মোৰ লগত কানেক্ট থাকিব পাৰিবা ওকে উইথ মাই পাৰ্সোনেল নাম্বাৰ ক্লিয়াৰ আৰু yes apart from this if you want to join me in Telegram POLITY with Manash Garg so Telegram plus Instagram দুইটাতে available আছে Instagramত Manash Garg fine okay then thank you for joining live okay I hope it's clear বুজি পাইছা গুটে বস্তুবিলাক কিবা যদি ডাউট থাকে সুধিবা ঠিক আছে okay then thank you so much আমি আকৌ কালি লগ পাম same time same channel ঠিক আছে till then bye bye